নমস্কাৰ, খাৱনীৰ অন্য নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে। তে বৰ বেছি দেৰি নকৰাকৈ আজিৰ খানাত কি কি লৈছোঁ মই আপোনালোকক কৈ দিওঁ বঢ়িয়াকৈ। তো এইফালে ভাতটো থাকিলে লগৰ আছে লোকেল মুৰ্গীৰ মাংসৰ আঞ্জা, ইফালে আছে দালি, ইফালে এই হ'ল কালাৰ দালি বটা, ইফালে আছে অমলেট, আৰু ইফালে আছে তৰকাৰী, ইয়াতে আছে জিকা, ৰঙালাও, কাঁচাকল, এনেকৈ এইখন চব্জি বনোৱা হৈছে। আৰু ইফালে হ'ল এই হ'ল ৰঙালাও, যিটো বাকাল আছে সেইটো বঢ়িয়াকৈ পিঁয়াজ দি ভজা হৈছে। আৰু লগৰ আছে পাপৰ, পিঁয়াজ, নেমু, ইফালে আছে এটা কদেহেৰা জ্বলা, আৰু লগৰ আছে তিয়হ। তো এইখিনিয়ে আজি খানা যোগাৰ, তো পটাপট খানাটো আৰম্ভ কৰি দিওঁ। দালি দি আৰম্ভ কৰোঁ। মজা। কালার দালি বটা জায়গার সাইজ দেখছি না। জায়গাও আছে আর হ্রদও আছে মজা।
দুটা কণীৰ বনাইছো আমলেট। লোকাল মুরগির ঝোল, বরফটা ডাঙার হয়ে আছে, অল্প সাউন্ড পাবো পারে, আর উপায় নেই। পাইনি
তে হৈ গেল খাওল, মজা লাগিল খাই, গোটেইখন আঞ্জাই বঢ়িয়া হৈছিল, মোৰ খাই একদম মজা লাগি গেল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগছে লাইক এটা কৰি দিব, লগতে শ্বেয়াৰো কৰি দিব, আৰু যদি আপোনালোকে আমাৰ চেনেল নতুন চেনেলটো ছাবস্ক্রাইব কৰি লগত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আমি দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পাই যায়। আৰু যদি আপোনালোকে আমাক ফেচবুক পেজত চাই আছে আমাৰ পেজখন ফ'ল' কৰি দিব। তে আজিৰ কাৰণে ভিডিঅ'টো ইমানটো সমাপ্ত কৰিলোঁ। নেক্সট এটা নতুন ভিডিঅ' আৰু নতুন খাদ্যৰ সৈতে আপোনালোকক লগ পাইছোঁ, তেতিয়ালৈকে নমস্কাৰ।